মনত রখা তুই তান সরু সরু অভিমান মনত রখা তুই তান আবেগর কোলাতে জীবন এনেকৈ উমলে পরে কি জানে আপনে বিচারে জীবুকুতে চেনেহে বলোয়া আনে তো নগোয়া ও বুঝবে থারি ফুরিয়া গান রঙা সুতিয়া ইয়া বর ঠুনুকা মরমে বুঝে অভিমান দেউতা তুমি ইমান গহীন হৈ আছা যে বিক্ৰী নহল নেকি হল হল কিমান টকাত বিক্ৰী হল তই খালী হাতে আহিলি যে আহা তুমি আমাৰ লগত এডজাষ্ট কৰা দেখিবা লাইফটো বিউটিফুল হৈ যাব কি কৰিব লাগে মই তহঁতৰ লগত কি হয় টুইষ্ট কৰিব লাগে তুমি কিন্তু ভাল কমেডি কৰিব পাৰা দেই পাপা যাৰ ভিতৰত ট্ৰেজেডি ভৰি থাকে নহয় সিহে মাজে মাজে কমেডি কৰি দুখ পাহৰিবলৈ চেষ্টা কৰে গাড়ী কেনচেল কি জানা চন্দা 2 কোটি টকাত মাটি বিক্ৰী হৈছে এতিয়াৰ পৰা আৰু মোৰ একো অসুবিধাই নাথাকে জীৱনৰ প্ৰত্যেকটো সুখ মই কিনি ল'ম প্ৰথমতে এখন ধুনীয়া চাই গাড়ী কিনিম য'ত তুমি আৰু মই লং ড্ৰাইভত ফুৰিবলৈ যাম শ্বিলং চেৰাপুঞ্জী ৱাহ শালা মানুহে বুজিব লাগিব মই কি যেতিয়া গাড়ী লৈ ঘূৰি ফুৰিম নহয় লগৰবোৰে দুচকু মেলি চাব লাগিব নহ'ব নহ'ব গাড়ী এখন ল'বই লাগিব লাজ নালাগে কাম বন নাই গাড়ী চলাই ফুৰিবলৈ মই কিন্তু এইবোৰৰ মাজত নোসোমাওঁ দেই অ দেউতা আজিৰ তাৰিখত যদি মানুহৰ ওচৰত ভাল গাড়ী এখনেই নাথাকে তেতিয়াহ'লে থাকিলনো কি আৰু এইটো ঘৰে নহ'ব ভাল ঘৰ এটা সাজিব লাগিব ভাল কথা আৰু আৰু মই ভাবিছোঁ এটা ভাল চাকৰি কিনো মানে ঘুচুচ খাব পৰা ভাল কথা আৰু আৰু এই একো ধুমধামেৰে বিয়া দি লওঁ তাৰপাছত বাকীখিনি দেখা যাব আৰু পিছত বুলি কোনো কথা নাই যি কৰিব লাগে আজিয়েই কৰিম এফালৰ পৰা কৈ যা মানে বাইক এখনতো ল'বই লাগিব দেই সেইটো বাৰু সৰু কথা আমাৰ মোবাইলটো একেবাৰে পুৰণি হৈ গৈছে ভাল ভাল এণ্ড্ৰইড মোবাইল এটা ল'ব লাগিব বাকী কিন্তু মেইন ঘৰ আৰু গাড়ী ঘৰটো ক'ত সাজিম বুলি ভাবিছ কিয় মাটি এডোখৰ কিনি লওঁ নতু এইটোকে ভাঙি পেলাওঁ ঠিক আছে কথাবিলাক বিবেচনাৰ ভিতৰত ৰাখিলোঁ মই আহি আছোঁ মোৰ সন্ধিয়া টিউচনৰ সময় হৈছে বেছি আশা নকৰিবি ৰবিচোন দেউতা যিবোৰ অভাৱৰ বাবে সদায় সদায় তোৰ লগত কাজিয়া কৰিলোঁ আজি যদি সেইবোৰ অভাৱেই পূৰণ নহয় তেনেহ'লে তয়ো জানি থোৱাটো ভাল মই বেয়াৰো বেয়ালৈ ৰূপান্তৰিত হ'ম আৰু সেইদিনা কিন্তু মোক ভাল কৰাৰ একো ৰাস্তাই নাথাকিব মই যে তহঁতক ভাল মানুহ কৰাৰ জেদ এটা পুহি ৰাখি গোটেই জীৱনটো কষ্ট কৰিলোঁ মোৰ কষ্টৰ মূল্য কোনে দিব নামানো আজি মই তোৰ একো যুক্তিয়েই নামানো কাৰণ জন্ম দিয়া আৰু জীৱন দিয়াৰ মাজত পাৰ্থক্য আছে তই মোক জন্ম দিছ গতিকে জীৱন দিয়াৰ দায়িত্ব বাটৰ মানুহৰ নহয় তোৰ য়েছ মই ইচ্ছা কৰি টকা বেছিকৈ দিছোঁ মই যি কৰিছোঁ সুস্থ মগজেৰে কৰিছোঁ বেছি আকগুজ হৈ থাকিলে প্ৰাপ্যখিনি হেৰুৱাবি হেৰুৱাবৰ বাবে কি টকাখিনি গোটাইছিলোঁ নেকি সেই টকাবোৰো কোনোবাই হেৰুৱাইছিল আমাৰ ভয়ত আজি কিয় হেৰুৱাবলৈ ভয় কৰিছোঁ এটা শূন্য হৈ আহিছিলি আকৌ শূন্যলৈ ঘূৰিছে নতুনকৈ একৰ পৰা আৰম্ভ কৰ ভাল কাম কৰ তেতিয়া জীৱনটো জীয়াই থাকি ভাল পাবি এতিয়া আৰু নতুনকৈ মানুহ হোৱাৰ গান শুনিবলৈ ধৈৰ্য নাই টকাখিনি ঘূৰাই অনাৰ ব্যৱস্থা কৰ নহ'লে আমি ব্যৱস্থা ল'বৰ কাৰণে বাধ্য হ'ম আৰে বিপুল কিৰণ হয় এ ভালেই হৈছে দিয়া ডাঙৰ চিতল এটা কাটিছিল বুজিছা তাৰে 2 কেজি লৈ আহিলোঁ তোমালোকে কিন্তু নোখোৱাকৈ নাযাবা দেই এতিয়া সোধা তোমালোকক ভাত কিয় খাবলৈ ক'লোঁ
সুধা, 2 কেজি চিতল কিয় আনিলো? কারণ আজি দিনটো মোৰ জীৱনৰ আটাইতকৈ আনন্দৰ দিন। মোৰ ল'ৰাৰ গাত যে মোৰ তেজ আছে সেইটো আজি সি প্ৰমাণ কৰিছে। এজন সৎ মানুহক সি সততাৰ মূল্য দি আজি মোক পিতৃত্বৰ গৌৰৱেৰে গৌৰৱান্বিত কৰিছে। গতিকে তোমালোক বহা, আজি মই তোমালোকক নিজ হাতেৰে সৰিয়হে দি চিতল মাছ বনাই খুৱাম। আমাৰতো চাগে মহাৰাণী আৰু ৰাজকুমাৰী প্ৰৱেশ কৰাই নাই। জীয়েকক আধুনিক হোৱা ট্ৰেইনিং দি ফুৰিছে, ঘৰত অশান্তি কৰিবলৈহে শ্ৰীমতীক লাগে, চিতল মাছ বনাবলৈ কেলে? মোৰতো এছিষ্টেণ্ট আছেই নহয়। হৰি হৰি, এই তোমালোকে কিন্তু নোখোৱাকৈ নাযাবা দেই। হৰি, ঘৰি আহিছে যেতিয়া সব ঠিক হৈ যাব। অ' বিপুল, কিৰণ, তোমালোকক ফোন কৰিম বুলি ভাবিছিলোৱে, গম পাইছাই নহয় ই কিমান ডাঙৰ ভুল এটা কৰি পেলাইছে। মই কি ভুল কৰিলোঁ? তুমি যৌতুকত লৈ অনা সম্পত্তিখিনি বিক্ৰী কৰি মই চেকখন দিছোঁ নেকি? ঘূৰপকি আহিছা, ভাগৰ লাগিছে, যোৱা আৰাম কৰাগৈ। দেউতাই চিতল মাছ এটা লৈ আহিছে, বনাব, আৰামত খাবা। দাদা, কেইদিনমানৰ পৰা তই খুব বেছি কৰি আছ দেই। হাইনাত চাগে যা, তেতিয়াহে গম পাবি জীৱনৰ কোনটো ফালে গতি কৰিছোঁ। যা। আৰে তো হ'ল কি? 3 দিনৰ ভিতৰত কথাবোৰ ঠিক কৰিবি, তে আমি যাওঁ। নাই নাই, তোমালোকে এনেকৈ যাব নোৱাৰা দেই, এই চিতল মাছ নোখোৱাকৈ যাব নোৱাৰা। আমাৰ মতে সৰুভাই এটা সিদ্ধান্তত উপনীত হওক, তাৰপিছত চিতল মাছ আমি খুৱাম। যিদিনা তোমালোকে অনা কণ মাছটোকে চিতল মাছ বুলি আনন্দেৰে খাম, সেইদিনা তোমালোক সৌৰভৰ দৰে হ'ব। এনে কি চিন্তাত মৰিব লাগিছে, এখেতে আকৌ চিতল মাছ খায়। হ'ব, তুমি চিন্তা কৰি দেশ উদ্ধাৰ কৰিব নালাগে, গেলা চিন্তাৰ স্থান এই মজিয়াত নাই। বলিয়া হ'ল নেকি? 1 কোটি টকা বেছিকৈ দিলে আৰু আনন্দতে তুমি চিতল মাছ খোৱা কথা কৈ দিলা। কোৱা মানে, অলপ পিছত খামেই, আৰু নাখামেই বা কিয়? মোৰ বন্ধুৱে মাটি বিক্ৰী কৰি ধনী হৈছে, মোৰ ৰং নালাগিব নে কি কোৱা তোমালোকে? নহয় খুৰা, সৌৰভে ভাল কাম নকৰিলে। কি বেয়া কাম কৰিলে সি? এইবোৰ কথাত আপোনাক টানিবলৈ টান পাইছোঁ, তথাপিও কৈছোঁ গোটেইবোৰ টকা সৌৰভৰ নাছিল। টকা সৌৰভৰে হওক বা তোমালোকৰে হওক, সেইটো ডাঙৰ কথা নহয়। ডাঙৰ কথাটো হ'ল ইমান টকা আহিল ক'ৰ পৰা? টকাৰ বৰষুণটো হোৱা নাছিল এইখন দেশত? ইমান টকা কি পদ্ধতিৰে ঘটিলা সেইটোহে ডাঙৰ কথা। টকাৰ বুকুত মালিকৰ নাম লিখা নাথাকে, যাৰ হাতত টকা থাকে সিয়ে মালিক। হেৰা পত্নী দেৱী, ব্যাকৰণ ভুল কৰি কথা নক'বাহে, কথা নক'লে জৰিমনা নালাগে নহয়। আৰু তোমালোকে, তোমালোকেও পাপ খণ্ডন কৰা বুলি ধৰি লোৱা। 1 কোটি টকাৰে পাপ খণ্ডন? নিজৰটো নহয়, মই হাৰি গ'লো সাবিত্ৰী। সেই যে ধ্ৰুৱ জন্ম হোৱাৰ দিনাখন আমি আনন্দত ফটকা ফুটাইছিলোঁ, সেই আনন্দত উপভোগ কৰা ফটকাৰ শিখাবিলাকে আজি জুইৰ লেলিহান হৈ মোৰ বুকুৰ ভিতৰখন জ্বলাই পেলাইছে। বৰ অসহায়, বৰ অসহায়। অহা সপ্তাহত আমি ঘৰ শ্বিফ্ট কৰিম। ঘৰ মানে ঘৰ আৰু মাটি একেলগতে বিচাৰি আছোঁ, মানুহ লগাই দিছোঁ মই। তোমাৰ যদি নিজাকৈ কিবা পচন্দ আছে নহয় মোক কিন্তু আগতেই কৈ দিবা। কি লাইক কৰা তুমি? আজি পাৰ্টি মই দিম, ক'ত যাবা কোৱা? ভিভান্তা, লিলি, ৰেডিচন ব্লু। আৰে কি হ'ল, একো নক'লা যে? নালাগে, মই তোমাক খুৱাম, আৰু বিলো ময়ে দিম, কাৰণ আজিও তুমি তোমাৰ ইনকামৰ বাটত খোজ দিয়া নাই। মই সেইটো দিনলৈ অপেক্ষা কৰিম যিটো দিনত তুমি আহি মোক ক'বা যে এই টকা মই নিজৰ শ্ৰমেৰে খুটিছোঁ। অল দ্য বেষ্ট। মানে? মানে মোৰ চিন্তাধাৰা যোগাত্মক, তোমাৰ বিপৰীত। মোৰ চিন্তা চৰ্চা সমাজপ্ৰিয়। মোৰ সৈতে যদি তুমি একাত্ম হ'ব বিচাৰা তেতিয়াহ'লে মই আছোঁ তোমাৰ লগত, অন্যথা কিমান টকা লাগিব? ঘৰৰ মাটি 60 লাখ, গাড়ী আৰু অন্যান্য সামগ্ৰী ধৰি 10 লাখ,
টোটেল মোক 70 লাখ টকা লাগিবই। দাদা তই পাগল হৈছ নেকি? কিমান আৰু এই মানুহজনক কষ্ট দিয়? সৌৰভ দাদা, বহুদিনৰ পৰা তোক এটা কথা কম কম বুলি মই ক'ব পৰা নাছিলোঁ। তোৰ পৰিৱৰ্তন দেখি মোৰ ক'বলৈ সাহস হৈছে। তুমি কি ক'ব বিচাৰিছা মই বুজি পাইছোঁ, কিন্তু বহুত পলম হৈ গ'ল। সেইদিনা আমি পিতা পুত্ৰ পৰিয়াল এক বেলেগ ৰূপত থাকিম। হয়, কাক বিচাৰিছিলে? ধ্ৰুৱকুলি তো আছে নেকি বাৰু? আছে, কিন্তু দাদা শুই আছে, মই দেউতাকে মাতি দিছোঁ, ৰ'ব। নহ'লে আপুনি এটা কাম কৰক, আপুনি ভিতৰলৈকে আহক। আহক বোলক, আহক, আপুনি বহক, মই দেউতাক মাতি দিছোঁ। ঠিক আছে, ধ্ৰুৱকো মাতি দিব একেলগে। ঠিক আছে, হ'ব। নমস্কাৰ, কওকচোন আপুনি কিয় আহিলে? ধ্ৰুৱই ঘৰ এটা চোৱাৰ কথা কৈছিলে, মই ফাইনেল কৰিছোঁ, তাৰ খবৰটো দিবলৈকেহে আহিছোঁ। আপুনি যদি বেয়া নাপায় আমি অকণমান বাহিৰত কথা পাতিব পাৰিম নেকি? নিশ্চয় আহক। আপোনাক কেনেকৈ বাহিৰলৈ মাতি অনাৰ কাৰণে বেয়া নাপাব, কিছুমান কথা ল'ৰা ছোৱালীৰ আগত ক'ব নোৱাৰি। কওকচোন। এই যে ঘৰটো দেখিছে, এই ঘৰটো মই মোৰ পত্নীৰ লগত আলোচনা কৰি বৰ কষ্ট কৰি সাজিছিলোঁ। তেওঁ পিছে এই ঘৰটোত বেছিদিন থাকিবলৈ নাপালে, মই কিন্তু থাকি গ'লোঁ। এই ঘৰটোত এতিয়া ৰ'দো নোসোমাই বৰষুণো নপৰে। এতিয়া আপুনিয়ে কওকচোন, মই বাৰু এই ঘৰটো এৰি পেলাই অন্য এটা ঘৰত কেনেকৈ থাকিমগৈ? চাওক, ঘৰ মাটি উলিয়াই দিয়াটো মোৰ এটা ব্যৱসায় আৰু এইটোৰ বিনিময়ত মই এটা কমিছন পাওঁ। হেৰি, এইকেইটা কমিছন নহ'লে আপোনাৰ বাৰু নহয়নে? মই কাবৌ কৰি কৈছোঁ, ঘৰ মাটি আপুনি বাৰু নোপোৱা বুলি ক'বনে? মই এইটো ঘৰ এৰি যাব নোৱাৰো, বুজিছেনে? আপুনি অকণমান বুজকচোন, পিতৃ বুলি মোৰ ল'ৰাটো বৰ অবাধ্য। মই আপোনাক কথা দিছোঁ, আহোঁ। ধন্যবাদ। কোন আছিল দেখে? টকা সোপা বুকুত বান্ধি থাকিলে কি হব? মহিলা লগত লৈ যাবি নেকি? নে মই মৰালে বাচ্চা আছ চন্দন কাঠেৰে জুই দিবলে? দাদা তই কিন্তু সীমা চেৰাই গৈছ। গৈছো, মই গৈছো সীমা চেৰাই, কাৰণ এই মানুহটোৱে মোক সীমাৰ ভিতৰত ৰাখিব বিচৰা নাই। তই মোক এটা কথা কচোন, তই কেৱল মই মৰা দিনটোলৈ অপেক্ষা কৰি আছ নেকি? এটা মনে বিচৰা ঘৰ আৰু এখন বিলাকী গাড়ীয়ে যদি তোৰ আয়ু হয়, দিম যা। কিমান টকা লাগিব? ঘৰৰ মাটি 60 লাখ, গাড়ী আৰু অন্যান্য সামগ্ৰী ধৰি 10 লাখ, টোটেল মোক 70 লাখ টকা লাগিবই। দাদা তই পাগল হৈছ নেকি? কিমান আৰু এই মানুহজনক কষ্ট দিয়? তোৰ অকণো বেয়া নালাগে? সস্তীয়া সুখৰ অনুভূতিয়ে
সঁচা দুখৰ অনুভৱ অনুভূতিবিলাকক গিলি পেলাইছো মাজনী। তই কাইলৈ এবাৰ গৈ ঘৰটো চাই আহিবিগে, য'ত সুখ আছে আবেগ নাই। ধীম যা, তই বিচৰাখিনি কাইলৈ তহঁতে তহঁতৰ প্ৰাপ্যখিনি লৈ যাবি, মই বেলেগ কথা একো নশুনো। সৌৰভ, দেউতা, বহুত দিনৰ পৰা তোক এটা কথা কম কম বুলি মই ক'ব পৰা নাছিলোঁ। তোৰ পৰিৱৰ্তন দেখি মোৰ ক'বলৈ সাহস হৈছে। তুমি কি ক'ব বিচাৰিছা মই বুজি পাইছোঁ, কিন্তু বহুত পলম হৈ গ'ল। মাৰৰ কথা বেলেগ, জীৱনৰ সৰহদিনেই গুচি গ'ল, কিন্তু ছোৱালীজনীৰ কিবা এটা দিহা লগাব নোৱাৰিলে তাই অন্ধকাৰ ভৱিষ্যতৰ ফালে গৈ আছে। তই কিবা এটা কৰ, নাজানো মাক জীয়েকে কি কৰিব ওলাইছে। সিহঁতক ঘৰৰ পৰা ওলাওঁতে বন্ধ কৰি দিব লাগিব, গাড়ী বিক্ৰী কৰি দিম। সেইটো তইহে কৰিব পাৰিবি, মই কিবা ক'লেতো বাঘিনীয়ে গৰা জাদি গৰজি উঠিব। এটা কাম কৰোঁ নেকি, গ্ৰাহক বিচাৰোঁ নেকি? তুমি নালাগে, মই ঠিক কৰি আছোঁ। বাপৰে, পিতা পুত্ৰৰ কিহৰ ইমান আলোচনা! মহিলা সমিতি পাতি নাৰী সংগঠনৰ মিটিঙত ভাষণ দি দেশ পৰিৱৰ্তন কৰাৰ আগতে তুমি আৰু মাজনীয়ে ঘৰতে মিটিং কৰি প্ৰথমতে নিজকে সংগঠিত কৰা, দিহা কৰা। নাই নাই, সেইবোৰ ধেমালি নহয়। ইমানদিনে মই গাড়ীত ঘূৰি ফুৰি এতিয়া হঠাতে আকৌ? নো ৱে! কালিলৈ মোৰ বহুত দিনৰ সপোনবোৰ পূৰণ হ'ব, আৰু তাৰ পাছত মই দাদা, তই আজি সন্ধিয়া টাইমত ঘৰতে যে? ঐ, গাড়ী চাবি দে। তই আজি মোৰ গাড়ীখন লৈ যাবি নেকি? দেৰি নকৰিবি, আমাৰ দুয়োৰে আজি ৰাতি পাৰ্টি আছে বৰুৱানী ঘৰত, নাইট পাৰ্টি। সেইকাৰণে সোনকালে আহিবি, আৰু যদি দেৰি হয় তেনেহ'লে তোৰ গাড়ী চাবিটোকে দি থৈ যা। চাবি আৰু নোপোৱা, আজিৰ পৰা যদি কোনোবা ক'ৰবাত যোৱা দেউতাৰ নিচিনাকৈ খোজকাঢ়ি যাবা, নহ'লে ৰিক্সাত যাবা। পাগলামি নকৰিবি, গাড়ী বিক্ৰী হ'ল। দাদা, তই বলিয়া হ'লি নেকি? মোৰ কিমান কাম থাকে, মহিলা সমিতিৰ মিটিং, ছ'চিয়েল ছাৰ্ভিচ, আৰু মহিলা সমিতি পাতি নাৰী সংগঠনৰ মিটিঙত ভাষণ দি দেশ পৰিৱৰ্তন কৰাৰ আগতে তুমি আৰু মাজনীয়ে ঘৰতে মিটিং কৰি প্ৰথমতে নিজকে সংগঠিত কৰা, দিহা কৰা। নাই নাই, সেইবোৰ ধেমালি নহয়। ইমানদিনে মই গাড়ীত ঘূৰি ফুৰি এতিয়া হঠাতে আকৌ? নো ৱে! হেৰা, তোমাৰ দেউতা এল পি স্কুলৰ শিক্ষকহে আছিল, ঘৰত কেইখন গাড়ীত ঘূৰি ফুৰিছিলা? নুফুৰিব পাৰে, ইয়াতে তোৰ ইচ্ছা আৰু আকাংক্ষা পূৰণ হৈছে, যিটো অভ্যাসত পৰিণত হ'ল। পূৰণ হৈছে ভাল কথা, কিন্তু এতিয়া আগৰ সময়লৈ ঘূৰি আহা। চিম্পল লিভিং, হাই থিংকিং। দাদা, আসলতে তোৰ হৈছে কি? পৰিৱৰ্তন, চেঞ্জ। জীৱনটোত অলপ চেঞ্জ লাগে, সদায়তো আৰু একঘামে জীৱন কটাব নোৱাৰি। অ' ভণ্টি, তোৰ এই খেলিমেলি জীৱনটোৰ প্ৰতি অনীহা নাইনে? অ' মা, আমি মানুহবিলাক যান্ত্ৰিক হৈ পোৱা নাইনে? আমাৰ তেজৰ সম্পৰ্ক থকা সত্ত্বেও আমাৰ ইজনৰ ইজনৰ লগত মিলি নাই। আমি এখন হোটেলত থকা নিচিনা লগা নাইনে? কোনোবা যদি সোমাইছে, কোনোবা ওলাই গুচি গৈছে, এনেকৈ জীৱন কটাব পাৰি নেকি? তুমি ভালকৈ ভাবি চোৱাচোন মাজনী, এনেকুৱা এটা পৰিয়ালক তুমি সুস্থ পৰিয়াল বুলি ক'ব পাৰানে? কিন্তু পৰিয়াল তাত সুস্থতা আনিবলৈ গাড়ী বিক্ৰী কৰিবলগীয়া হ'ল কিয়? গাড়ীত ঘূৰি ফুৰিলে সাগৰ নালাগে, তো ঘূৰি ফুৰিব মন যায়, কিন্তু খোজকাঢ়ি ঘূৰি ফুৰিলে সাগৰ লাগে। তেতিয়াহে ঘৰত আহি মোক ক'বা, আজি ইমান ফুৰিলোঁ, সাগৰ লাগিছে। আৰু তেতিয়াহে মই গম পাম তোমালোকৰ দুখ সাগৰ কিমান লাগিছে। কাইলৈৰ পৰা আমি একেখন নাৱৰে যাত্ৰী, কাইলৈৰ পৰা আমাৰ ঘৰত আনন্দ নহয়, মহা আনন্দ আৰম্ভ হ'ব। এফালে ৰত্নাকৰ বাল্মীকি হ'ল, আৰু আনফালে ধ্বংসমুখী শ্ৰীমতী সুগৃহিণী হ'ল।
আৰু এই টুইষ্ট কৰি ভাল পোৱা মোৰ ডিস্কো ছোৱালীজনী সত্ৰীয়া হ'ল। শুনা সাবিত্ৰী, কালি তোমাৰ সন্তান এটা 1 কোটি টকীয়া ঘৰৰ মালিক হ'ব, মইনো এই কোঠাটো এৰি কেনেকে যাম কোৱা? কালিলৈ মোৰ বহুত দিনৰ সপোনবোৰ পূৰণ হ'ব আৰু তাৰ পাছত মই ধ্ৰুৱ। আচলতে কি মানসিকতাৰ ল'ৰা, কি যে পাতল চিন্তাৰ ল'ৰা।